মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোত ক্লাছ ছেভেন অসম জাতীয় বিদ্যালয়ৰ অসমীয়া কিতাপখনৰ পোন্ধৰ নম্বৰ পাঠ কাগজ কলমৰ ৰণ পাঠটিৰ সম্পূৰ্ণ প্ৰস্তুতৰখিনি আমি আলোচনা কৰিম যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'ব তেতিয়া মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন তোমালোকে পোনপ্ৰথমে পাম এক নম্বৰ প্ৰশ্নটো লৈছোঁ যে একোটিকৈ বাক্যত উত্তৰ লিখা মালা কিতাপখন উলিয়াই লবা তাত দিয়া যে একোটিকৈ বাক্যত উত্তৰ লিখা তলত আমাক সেইজন প্ৰশ্ন দি আছিলে সেই প্ৰশ্নকেইটাৰ উত্তৰ এটাকৈ বাক্য দিবলৈ কৈছিলে ক নম্বৰত যে কাগজ আৰু কলমৰ জংক পংক দেখি খুন্তীয়ে কাক মাতিছিলে উত্তৰটো আমি সত্তৰ নম্বৰৰ পিছত পাইছিলো যে কাগজ আৰু কলমৰ জংক পংক দেখি খুন্তীয়ে দেউতাক আৰু আইতাকক মাতিছিলে ক নম্বৰ প্ৰশ্ন কাগজ কলমৰ কাগজ কলমে খুন্তীৰ পৰফৰ্মেঞ্চখন কি কৰি পেলাইছে কি কৰি পেলাইছিলে কাগজ কলমে খুন্দিৰ পহৰা মেজখন শৰাইঘাট কৰি পেলাইছিলে মানে শৰাইঘাটৰ যুদ্ধৰ নিচিনা কৰি পেলাইছিলে শৰাইঘাটৰ যুদ্ধ কাৰকাৰ মাজত হৈছিলে আহোম আৰু মোগলৰ মাজত আহোমৰ সেনাপতি আছিলে লাচিত বৰফুকন আৰু মোগলৰ সেনাপতি আছিলে ৰামসিংহ তেওঁলোকৰ মাজত যুদ্ধ হৈছিলে আৰু আহোমৰ সেনাপতি লাচিত বৰফুকন জয়ী হৈছিলে ন নম্বৰ প্ৰশ্ন কাগজে কাক মহাপুৰুষ বুলি কৈছিলে কাগজে কাক কৈছিলে কলমক কৈছিলে মহাপুৰুষ বুলি গতিকে এনেদৰে লিখিবা কাগজে কলমক মহাপুৰুষ বুলি কৈছে ন নম্বৰ প্ৰশ্নটো চোৱা কাগজ আৰু কলমে কিহৰ সেৱত যুদ্ধত নামিছিলে কাগজ আৰু কলমে কিহৰ সেৱত ভাওনাৰ চেৱত যুদ্ধত নামিছিলে ঊন নম্বৰ প্ৰশ্নটো চোৱা সন্তিক আইতাকে কিহৰ কাৰণে ছুটী দিছিলে উত্তৰটো হ'ব কাগজ আৰু কলমৰ মাজত লগা যুদ্ধখন মিত মাত কৰিবৰ কাৰণে কন্তিক আইতাকে ছুটি দিছিলে গতিকে এনেদৰে লিখিবা তোমালোকেও উত্তৰকেইটা তাৰপিছত দুই নম্বৰত দিছিলে কাগজ কলমৰ ৰণ নাটিকাখনিৰ কাহিনীটো তোমাৰ কথাৰে লিখা এইটোৰ উত্তৰ দীঘলীয়া হ'ব যদিহে তোমালোকৰ উত্তৰটো লাগে তোমালোকে কমেণ্ট কৰিবা পাঁচজন মানে যদিহে কমেণ্ট কৰা কাৰণ এইটো বহুত দীঘলীয়া হ'ব অলপমান গতিকে বহুত সময়ৰ প্ৰয়োজন হ'ব তোমালোকক যদিহে লাগে কমেণ্ট কৰিবা মই ভিডিঅ' এটা বনাম তিনি নম্বৰত দিছিলে কাগজৰ বিষয়ে এখনি ৰচনা লিখিবলৈ দিছিলে দুশটা শব্দৰ ভিতৰত গতিকে এই ৰচনাখন লিখোঁতেও বহুত সময়ৰ প্ৰয়োজন হ'ব গতিকে মই তোমালোকক বেলেগৰ পৰা কপি কৰি মই তোমালোকক ৰচনাখন দি দিম তোমালোকে নেটতো পাবা যদিহে তোমালোকে বিচাৰি নোপোৱা তলত হোৱাটছআপ নম্বৰটো দিয়া আছে মেছেজ কৰি সুধিলে মই তোমালোকক দি দিম কাৰণ ইয়াত যদিহে মই কপি কৰি দি দিওঁ কপি ৰাইট আহি যাব গতিকে সেইকাৰণে মই ইয়াতে দিয়া নাই তিনি নম্বৰ প্ৰশ্নটোত তোমালোকে যদি লাগে হোৱাটছআপ নম্বৰটোত এটা মেছেজ কৰিবা যে লেচন নম্বৰটো কৈ দিবা কাগজৰ বিষয়ে এখন ৰচনা লাগে মই তোমালোকক দি দিম চাৰি নম্বৰ প্ৰশ্ন বাক্য ৰচনা কৰা দিছিলে গপদ গংগাটোত বুদ্ধিৰ ঢেঁকী থোৱা থে পাত বাং কৰা কথা আৰু মিত মাতকৰ এই শব্দকেইটা আমি নাটিকাখনিত পাইছিলোঁ কাগজ কলমৰ ৰণ নাতিকা পাইছিলো গতিকে এই শব্দকেইটাৰে আমাক বাক্য ৰচনা কৰিবলৈ দিছে গতিকে গপদ গংগাত শব্দৰে আমি লিখিব পাৰো অৰ্ণৱে কোৱা কথাখিনি শুনি বিক্ৰম গপদ গংগাত ঘৰলৈ গল তাৰপিছত দিছিলে বুদ্ধিৰ ঢেঁকীতৰা গতিকে এনেদৰে লিখিব পৰা যে নৱকান্ত বৰুৱাই ৰচনা কৰা কাগজ কলমৰ ৰণ নাতিকাখনিত কাগজে কলমক বুধিৰ ঢেঁকীতৰা বুলি ঠাট কৰিছিলে কাগজ কলমৰ ৰণ নাতিকা কোনে ৰচনা কৰিছিলে এনেকে ধৰক অপেক্ষাত হয়তো প্ৰশ্ন আহিব পাৰে মই মনত ৰাখিবা নৱকান্ত বৰুৱাই গতিকে তাতো এক নম্বৰ থাকিব পাৰে তোমালোকে মনত ৰাখিবা তাৰপিছত দিছিলে ঠেয়া পাত ঠেয়া পাত শব্দযোৰে বাক্য লিখিব পৰা যে সৰু সৰু কথাতে ঠেয়া পাতি থকাটো বেয়া অভ্যাস তাৰপিছত দিছিলে বাং কৰা কথা বাং কৰা কথা শব্দযোৰা লিখিব পাৰোঁ আমি জ্ঞানী লোকসকলে বাং কৰা কথা কৈ অবাবত সময় নষ্ট নকৰে মানে অবাবত যি টি কথা কৈ অপ্ৰয়োজনীয় কথাবিলাক কৈ সময় নষ্ট নকৰে কাৰণ সময় হৈছে বৰ মূল্যৱান তাৰপিছত দিছিলে শেষৰটো মীতমাতকৰ

ডাইৰেক্ট চাই চাই লিখিবলৈ বিচাৰোঁ ফেচবুক পেজত জইন হৈ ল'ব তাত উত্তৰ বিলাক দিয়া আছে